টকা নোহোৱাকৈ ভাৰত ভ্ৰমণ সম্ভৱনে? লখিমপুৰৰ ঢকুৱাখানাৰ দুই যুৱক খোজকাঢ়ি ওলাইছে ভাৰত ভ্ৰমণৰ বাবে। জিন্তু বৰুৱা আৰু লক্ষ্যজিৎ সমুৱাই খোজকাঢ়ি কেদাৰনাথ, পুৰী, জগন্নাথকে আৰম্ভ কৰি সমগ্ৰ ভাৰত ভ্ৰমণৰ বাবে আগবাঢ়িছে। একমাত্ৰ উদ্দেশ্য প্ৰকৃতিৰ সুৰক্ষা। ক'ৰবাত যেন আমি মানুহবোৰে পাহৰি গৈছো প্ৰকৃতিৰ অৱদান, সেয়ে মনত সাহস লৈ প্ৰকৃতিৰ কথা চিন্তা কৰি ওলাই আহিল দুই যুৱক। 21 ছেপ্টেম্বৰত লক্ষীমপুৰ ঢকুৱাখানাৰ পৰা যাত্ৰা কৰি উপস্থিত হয় নাৰায়ণপুৰত। দুই যুৱকৰ প্ৰচেষ্টাক শলাগ লৈছে সকলোৱে। নমস্কাৰ, মোৰ নাম শ্ৰী জিন্তু বৰুৱা, মোৰ ঘৰ হৈছে নৰ্থ লক্ষীমপুৰ খিলামৰা। আপোনাৰ আমি খোজকাঢ়ি গৈ আছোঁ এনেকে অল ইণ্ডিয়া। পোনপ্ৰথমে যাম আপোনাৰ কেদাৰনাথ, উৰিষ্যা, জগন্নাথপুৰী, এনেকে যিমানখিনি ঠাই পাওঁ সকলোখিনি ঠাই ঘূৰি খোজকাঢ়ি। এতিয়া আপোনাৰ 21 ছেপ্টেম্বৰত ওলাই আহিছিলোঁ। উদ্দেশ্য আপোনাৰ প্ৰকৃতিৰ ওপৰত আৰু উঠি অহা নতুন প্ৰজন্মই যাতে কিবা এটা শিকিব পাৰে, আৰু নোৱাৰা কাম একো নাই, মানুহে যদি মনত সাহস কৰে তেতিয়াহ'লে চব কাম পাৰে। আৰু প্ৰথম কথাটো হ'ল মানে গছৰ পৰা আমি ঋণ লৈ আছোঁ বুলি ক'ব পাৰি। যেতিয়াৰ পৰা আমি জন্ম হৈছোঁ তেতিয়াৰ পৰা আমি অক্সিজেন লৈ আছোঁ, আৰু মানুহেতো বুজি নাপায়, গছ গছনি বহুত কাটে আৰু পাহাৰ বহুত এতিয়া কাটিছে মানুহৰ হয়তো, কিন্তু গছ থাকিলে মানুহ জীয়াই থাকিব, গতিকে প্ৰকৃতিক মৰম কৰিব শিকক। ৰাতি আপোনাৰ এনেকৈ আমি পুলিচ ষ্টেচনত থাকোঁ, এনেকৈ দল সংগঠনৰ মানুহ থাকে, তেখেতলোকে থকা ব্যৱস্থা কৰি দিয়ে, এনেকৈ আমি পুলিচৰ পৰা পাৰ্মিশ্যন আছে, আমি য'তে সুবিধা থাকিব পাৰোঁ মানে। নমস্কাৰ, মোৰ নাম শ্ৰী লক্ষ্যজিৎ সমুৱা, মই ঢকুৱাখানা। নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ ৰিপৰ্ট, টাইম 8।